মাতৃ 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 তুমি মোকে ভীষণ ভাবে বিশ্বাসঘাতকতা করিলা। বিশ্বাসঘাতকতা? তই কি কৈছ পুত্ৰ? মই একো বুজিব পৰা নাই। এই বিশ্ব ব্ৰহ্মাণ্ডতে ইমান বিলাক সুন্দৰী সুন্দৰী এই আমাৰ থাকোঁতে কিয় সেই কুক্ষেত্ৰ আমাৰ সৰস্বতীকে বিবাহ কৰাবলৈ অনুমতি দিছিল? কি সৰস্বতী কুৎসিত নাৰী? তোক কোনে ক'লে পুত্ৰ? মোক কোনো ক'ব নালাগে, নিশ্চয় দেখি আহিছো সৰস্বতী এগৰাকী কুৎসিত এই ৰমণী। ফুল পুত্ৰ ফুল, এই পৃথিৱীত সৰস্বতীৰ সমান জ্ঞানী মানি সুন্দৰী কন্যা অন্য কোনো নাৰী নাই, যাৰ ৰূপৰ বৰ্ণনা কৰি শেষ কৰিবই নোৱাৰি। তই নিশ্চয় অন্য কোনো নাৰীক লগ পাই আহিছ। বৃথা চেষ্টা নকৰিবা মাতৃ, মই জানিব পাৰিছো এই বিশ্ব ব্ৰহ্মাণ্ডৰ ভিতৰতে যিমান বিলাকে সুন্দৰী সুন্দৰী এই ৰমণী আছে, এই সকলোবোৰ তোমাৰে এটাহি। হয়তই এতিয়াও তাহিকে বিবাহ নকৰাই। তাহিক বিবাহ কৰালে আজীবন তা হৈ থাকিব লাগিব তোমাৰ। মোৰ কোনো দাগ দেখি নাই পুত্ৰ, এইবোৰ মিছা কথা, আৰু মিছা কথাত ভুল তই কদাপি নাযাবি পুত্ৰ। সঁচা মিছা একো নাজানে, হয়তো তই জানে মাথোঁ কৰ্তব্য নিজৰ। আৰু শুনা লক্ষ্মী, মইতো তোমাৰ কৰ্তব্যত সন্তান নহয়। তোমাকে দেখিলে মোৰ মাতৃভাৱ নাজাগে হৃদয়ত। এই হেতু লক্ষ্মী সৰস্বতীকে বিবাহ কৰোৱাতকৈ মই তোমাকে বিবাহ কৰাম লক্ষ্মী। সাৱধান দৈত্য, কোন মুখে তই এনে ঘৃণনীয় বাক্য কৰিছ উচ্চাৰণ? তোৰ মোৰ সন্মুখৰ পৰা তোৰ লাজ লগা নাই? পুত্ৰ হৈ আজি নিজ মাতৃক তই পত্নী ৰূপে পাব বিচাৰিছ। তোৰ মুখ চাব নেপাই তোক স্বজন কৰি মই মহা ভুল কাম কৰি পেলালো। এই দেহৰ মাজলৈ মই কলংক নমাই আনিলো। ভুল কৰিলা লক্ষ্মী, এতিয়া বোলে আৰে প্ৰায়শ্চিত্ত কৰা। লক্ষ্মী আজি সন্তে পুত্ৰ স্নেহ পৰিত্যাগ কৰি এই হয় দৈত্যৰ হৃদয়ত পত্নী ৰূপে নুৰহি জিৰণি। মোৰ সহ্য নহয়। কোনে ৰক্ষা কৰে? আজি হয় দৈত্যই সৰ্বে লক্ষ্মী